মুখ্যমন্ত্রীর মুখ পুনের রাহুল গান্ধীর বডি ডাবল প্রসঙ্গ মণিপুরের একেলগে রাহুল গান্ধীর সঙ্গে আছিল বডি ডাবল। এই ক্ষেত্র আবেলি রাজ্যিক বিজেপির কার্যালয়ত সবিস্তারে প্রকাশ করিম বলে মন্তব্য মুখ্যমন্ত্রীগীর। বডি ডাবলর নাম কুরুক্ষেত্র, ঘর কর্ণাটক, বর্ণিহাটলে আহিছিল এই লোকজন গুয়াহাটী প্রবেশের পূর্বে ভোপাললৈ রওনা হয়েছিল কুরুক্ষেত্র। আর বডি ডাবলর সকলখিনি তথ্য মজুত আছে বলে মন্তব্য করেছে মুখ্যমন্ত্রীগীর। ইয়ার পূর্বে নিউজ এইটিনে ফাদিল করেছিল রাহুল গান্ধীর বডি ডাবল। যোরহাটের ন্যায় যাত্রার সময় রাহুল গান্ধীর সঙ্গে আছিল ভোপালের রাকেশ কুলবাহা নামের সেইগী বিশেষ ব্যক্তি রাকেশ কুলবাহা। কিন্তু মুখ্যমন্ত্রী আজি কুরুক্ষেত্র নামের লোকর কথাহে উল্লেখ করলে। এটা প্রশ্ন হয়েছে যে রাহুল গান্ধীর সঙ্গে আছিল নাকি দুজন বডি ডাবল লোক। আর নিউজ এইটিনে ফাদিল করা লোকজনের নাম ভোপালের রাকেশ কুলবাহা হওয়ার বিপরীতে আজি মুখ্যমন্ত্রী প্রকাশ করা লোকগীর নাম কিন্তু কর্ণাটকের কুরুক্ষেত্র বলে জানাজাত বা কর্ণাটকের কুরুক্ষেত্র লোকজনের পরিচয় যীগীর কথা মুখ্যমন্ত্রী উল্লেখ করেছে। মুখ্যমন্ত্রীর মুখ পুনের রাহুল গান্ধীর বডি ডাবলর প্রসঙ্গ মণিপুরের একেলগে রাহুল গান্ধীর সঙ্গে আছিল বডি ডাবল। এই ক্ষেত্রে আবেলি রাজ্যিক বিজেপির কার্যালয়ত সবিস্তারে প্রকাশ করিম বলে কলে মুখ্যমন্ত্রীগীর। কিছু মন্তব্য করলে মুখ্যমন্ত্রীগীর রাজ্যিক বিজেপির কার্যালয়ত সবিস্তারে প্রকাশ করিম এয়া মন্তব্য মুখ্যমন্ত্রীর। বর্ণিহাটলে আহিছিল এই লোকজন আর গুয়াহাটী প্রবেশের পূর্বে ভোপাললৈ রওনা হয়েছিল কুরুক্ষেত্র। বডি ডাবলের সকল তথ্য মজুত আছে বলেও মন্তব্য করেছে মুখ্যমন্ত্রীগীর। মিস্টার কুরুক্ষেত্র ফ্রম মধ্যপ্রদেশ, হি ওয়াজ ইউজ এজ এ বডি ডাবল। আই ডোট ওয়ান্ট টু জয়েন হেম বিকজ দিল্লি সে ভি মুসকো কিসিনে বোলা ইয়ার সর লড়া ঝগড়া খতম করো। দ্য বডি ডাবল একুইজিশন ওয়াজ হি ওয়াজ অ্যাকম্পেনিড বাই এ বডি ডাবল ফ্রম মধ্যপ্রদেশ। দ্য মুভমেন্ট ইন্ডিয়া টুডে এক্সপোজ দ্যাট ডে দে পার্সন টুক এ ফ্লাইট ফ্রম গুয়াহাটি, হি ওয়েন্ট টু ডিব্রুগড় অর দিল্লি, from Delhi he went to Madhya Pradesh. So Congress should have shown him before the media. So I don't talk, khali Delhi se musko bola gaya tha yaar chhod do bol. We have photograph, we have everything. Now after this photograph things is done, then that person was pushed back from Assam that day. Person has accompanied him from Manipur. And in Assam, he was there in the bus. Whenever Rahul Gandhi was inside that conference, he was on the front. Then he came up to Nagaon. That day when he was in Barnihat that night, next day morning, he took a ticket from Guwahati. He went to Delhi, Delhi to Bhopal. If he was not a body double, he should have been brought before press. Ki dekho, ye body double nahi hai, mera লুক লাইক হ্যাঁ মেরা সাথী ঘুম রায়। নির্বাচনের পূর্বে রাজ্যবাসীলৈ উপহার মুখ্যমন্ত্রী ড হিমন্ত বিশ্ব শর্মার। আজি মুক্তি করলে গুয়াহাটী বৈশিষ্ট্য চারিআলির উড়ন সেতু। সুচল যাতায়াত নিশ্চিতকরণের লক্ষ্যে ছয়লেনযুক্ত গুয়াহাটী বাইপাসের অংশ হিসাবে বৈশিষ্ট্য উড়ন সেতু আর জয়ানগর ভিআইপি উদ্বোধন করেছে, ক্ষমা করব ভিইউপি ভেহিকল আন্ডারপাস উদ্বোধন করেছে মুখ্যমন্ত্রী ড হিমন্ত বিশ্ব শর্মায়। আর এই দলংখন মুকলির লগেলগে সমাধান হব খানাপাড়া জালুকবাড়ি পথের দীর্ঘদিনিয়া সেই যানজটর সমস্যা। খানাপাড়ার জালুকবাড়ি স্ট্রেস যেটো 17 কিলোমিটার, এই 17 কিলোমিটারক 6 লেন করার বাবে এটা প্রকল্পর অনুমোদন করেছিল। এই প্রকল্পটোত 443 কোটি টাকা, তার মানে প্রায় 450 কোটি টাকার অনুমোদন করা হয়েছিল। আর এই 450 কোটি টাকার ভিতরত 17 কিলোমিটার পথ 6 লেনিং আর 4খন উড়ন সেতু আমার
ইতিমধ্যে মই উল্লেখ কৰা মতে চাৰিটা স্থানতে আমাৰ চাৰিটা উৰণ সেতু নিৰ্মাণৰ বাবে প্ৰস্তাৱ আছিল বৰাগাঁও গড়চুক লখৰা আৰু বশিষ্ঠত সোতৰ কিলোমিটাৰ পথ ছিক্স লেনিং চাৰিখন উৰণ সেতু আৰু লগত দুটা আণ্ডাৰপাছ আণ্ডাৰপাছ দুটা ক'ত হৈছে জয়ানগৰ আৰু বেহৰবাৰী আজি আমি এই সমগ্ৰ পথটো বশিষ্ঠ উৰণ সেতু জয়ানগৰ আণ্ডাৰপাছ ৰাইজৰ বাবে আমি মুকলি কৰি দিছোঁ আৰু বাকী আন ফ্লাইঅভাৰ কেইখনো ইতিমধ্যে গুৱাহাটীবাসী ৰাইজে বা অসমবাসী ৰাইজে ব্যৱহাৰ কৰি আছে সংসদৰ দুয়ো সদনত 2019 চনতে চি এ এ গৃহীত হৈছিল পৰৱৰ্তী সময়ছোৱাত কোভিডৰ বাবে দুবছৰ ৰ'বলগীয়া হৈছিল মনত ৰখা উচিত যে যোৱা নিৰ্বাচনৰ পূৰ্বে চি এ এ সংসদত গৃহীত হৈছিল যিহেতু ইতিমধ্যে বিলখন সংসদত গৃহীত হৈছে তাৰ পিছত শেহতীয়াকৈ চি এ এৰ নীতি নিৰ্ধাৰণ কৰাহে হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কা সন্দৰ্ভত এইদৰে প্ৰকাশ কৰিছে মন্তব্য सारे विपक्षी दल ओवैसी हो राहुल गांधी जी हो या अरविंद केजरीवाल हो या ममता जी हो ये झूठ की राजनीति कर रहे हैं इसलिए टाइमिंग का महत्व नहीं है भारतीय जनता पार्टी ने 2019 में अपने घोषणा पत्र में कहा है कि हम सीएए लेकर आएंगे और पाकिस्तान अफगानिस्तान और बांग्लादेश के जो शरणार्थी है उनको नागरिकता देंगे तो भारतीय जनता पार्टी का एजेंडा बहुत स्पष्ट है और वो एजेंडे के आधार पर हमें बहुमत मिला है 2019 में ही ये बिल संसद के दोनों सदनों ने पार कर दिया उसके बाद कोविड के कारण थोड़ा लेट हुआ अब टाइमिंग का क्या महत्व है सरकार ने अपनी विल चुने जाने से पहले अभिव्यक्त कर दी है चुनने के बाद फर्स्ट प्रायोरिटी में पहले ही साल में दोनों सदनों से इस कानून को मान्यता मिल गई है रूल्स फॉर्मालिटी है अब टाइमिंग का या पॉलिटिकल गेन या लॉस का सवाल नहीं है अब विपक्ष तुष्टीकरण की राजनीति कर एपीसमेंट की पॉलिटिक्स कर वोट बैंक को कंसोलिडेट करना चाहता है मैं उनको विनंती करना चाहता हूं कि आप एक्सपोज हो चुके हो ये मत करिए पूरे देश की जनता जानती है कि सीएए इस देश का कानून है और ये चार साल में मैं कम से कम 41 बार बोला हूं कि ये होगा चुनाव के पहले होगा अब क्या मतलब है टाइमिंग का सवाल करने का व्हील ऑफ लेजिस्लेटर व्हील ऑफ गवर्नमेंट बिल से प्रकट होता है या रूल से प्रकट होता है ऑब्वियसली बिल से रूल व्यवस्था करता है जो करने में पहले कोविड के कारण और बाकी सारे पॉलिटिकल इश्यूज के कारण लेट हुआ मगर कब से नागरिकता मिलेगी तो 2014 के पहले से वो थंब रूल वहीं का वहीं है आज क्या फर्क पड़ गया बताइए कोई फर्क नहीं पड़ा है भारतीय जनता पार्टी को के लिए ये पॉलिटिकल गेन का मुद्दा नहीं है भारतीय जनता पार्टी के लिए हमारे नेता नरेंद्र मोदी जी के लिए अफगानिस्तान पाकिस्तान और बांग्लादेश से आए हुए करोड़ों शरणार्थियों को उनका अधिकार देने का मुद्दा है उनकी वेदना से मुक्ति दिलाने का मुद्दा है और उनकी तीन पीढ़ी को न्याय देने का मुद्दा है जो कांग्रेस पार्टी ने कभी नहीं दिया এনআরসি আৰু চি এ এৰ মাজত সম্পৰ্ক সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কলে যে এনআরসি ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত চলি থকা এক প্ৰক্ৰিয়া ইয়াৰ সৈতে কাৰ কোনো সম্পৰ্ক নাই অসমৰ সৰ্বত্ৰ চি এ এ প্ৰযোজ্য হ'ব কেৱল দুই প্ৰকাৰৰ বিশেষ অধিকাৰ থকা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহতহে কা প্ৰযোজ্য নহ'ব অৰ্থাৎ ইনাৰ লাইন পাৰ্মিট আৰু ষষ্ঠ অনুসূচীভুক্ত ৰাজ্যত কা প্ৰযোজ্য নহ'ব চি এ এৰ বাবে জনজাতীয় লোকসকলৰ অধিকাৰ কোনো প্ৰকাৰে খৰ্ব নহয় বুলিও কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে আসাম মে জো এন আৰ চি কি অৰ্ডাৰ হুৱে ৱো সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া কি ইছকা চি এ এছে কোই লেন দেন নহীঁ হ্যায় আসাম নহীঁ দেশ কে হৰ হিচ্চে মে চি এ লাগু হোগা সিৰ্ফ নৰ্থ ইষ্ট কে ৰাজ্য জহাঁ পৰ
दो प्रकार के विशेषाधिकार उनको दिए गए हैं। वो विशेषाधिकार के तहत जो राज्य आते हैं उनको ही सीए नहीं होगा। एक इनर लाइन परमिट का प्रोविजन है और संविधान की छठी अनुसूची में शामिल जनजातीय क्षेत्र है। हाँ, वो जो सिक्स शेड्यूल सिक्स शेड्यूल में वो असम के कुछ सॉरी जम्मू कश्मीर के कुछ इलाके, राजस्थान के कुछ इलाके, हिमाचल के कुछ इलाके आते हैं उसमें, वहाँ तो, वहाँ हाँ, नहीं लागू होगा, बाकी हाँ, सब जगह लागू होगा। पर लोग नहीं जानते ना, क्योंकि कुछ साल वो यहाँ है कुछ साल, और जो ट्राइबल इलाके हैं उनका जो कॉम्पोजिशन है वो बदलेगा नहीं सीए की वजह से, जरा भी नहीं बदलेगा। हाँ, ट्राइबल कॉम्पोजिशन और उनके अधिकार को हम जरा भी डाइल्यूट नहीं कर रहे हैं। हाँ, हमने एक्ट में ही प्रोविजन कर दिया है कि जहां पर भी इनर लाइन परमिट है और जहां संविधान की छठी सूची में जो क्षेत्र शामिल किए गए हैं इन पर वहां पर सीएए नहीं लागू होगा, और वहां के एड्रेस वाला एप्लीकेशन भी ऐप में अपलोड ही नहीं होता है। हाँ, तो लागू होने का सवाल ही नहीं आता है। और एक्ट में ही प्रोविजन है मगर हमने एप्लीकेशन में भी वो एरिया को एक्सक्लूड कर दिया है। कोई अप्लाई करेगा भी वो वहां से तो नहीं, ऐप ही नहीं खुलेगा। पर वो कहीं और जाके अप्लाई कर सकता है तो वो भारत के नागरिक तो बन ही सकते हैं। हाँ, अच्छा, ओके। वो संविधान की छठी अनुसूची में सुरक्षित क्षेत्रों के नागरिक नहीं बन सकते, इनर लाइन परमिट से सुरक्षित क्षेत्रों के नागरिक नहीं बन सकते, वो भारत के नागरिक बन ही सकते हैं। ইফালে কা সন্দৰ্ভত পুনৰ প্ৰতিক্ৰিয়া দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চাৰি দিনত অসমত এজনো লোকে আবেদন কৰা নাই বুলি মুখ্যমন্ত্ৰীয়ে জনাইছে। অসমত বাহিৰা মানুহ নাহে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। অসমক কৰিডৰ হিচাপেহে ব্যৱহাৰ কৰে মানুহে। চি এ এ আন্দোলনৰ নামত পাঁচ গৰাকী কিয় শ্বহীদ কৰা হ'ল তাৰ বাবে উচ্চ ন্যায়ালয়ত আবেদন কৰিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। সিএ যোনে কৰিছে, আই এম নট ভেৰি এনথুথিয়াষ্টিক এবাউট দ্য সিএ থিংছ, কাৰণ গোটেই মানুহবিলাকে উত্তৰ দিব লাগিব। অসমখনৰ কেছটো আমাৰ আবেগত চলোতো, আমি কোনেও কেছটো ধৰিব পৰা নাই। কথাটো হ'ল সিএ দেয়াৰ ইজ এ কাট অফ লাইন 1/1/2014। চ' তুমি যদি 1/1/2014 আগত আহিছিলাই, হোৱাই ইউ হেভ নট এপ্লাইড এন আৰ চি? বাকী ষ্টেটত যদি 21ত সোমোৱা মানুহজনেও কয় যে মই 14ত আহিছোঁ, তেওঁৰ প্ৰুফ নাই। অসমত প্ৰুফ হৈ গ'ল যে মই 2014ৰ আগত আহিছোঁ কাৰণে মই এন আৰ চিত এপ্লাই কৰিছিলোঁ, নহ'লেতো মই নাই। সেইকাৰণে অসমত চি এত এপ্লাই কৰা মানুহ আটাইতকৈ কম হ'ব। এতিয়া পৰ্টেল খোলা আছে, এভৰি ডে আপোনালোকে চাব পাৰিব অসমৰ পৰা পৰ্টেলত কিমান মানুহে আবেদন কৰিছে। এতিয়া পাঁচজন শ্বহীদৰ মৃত্যুৰ উত্তৰ বহুত মানুহে দিব লাগিব আফটাৰ 45 ডেজ। যুক্তি ইয়াত কোনেও দিব নাহে। ডাঙৰ সমস্যাটো হৈছে কি, কা আমি নামানো নুবুজো। আরে নুবুজিলে কেনেকে কৰিবা, বুজিলেহে আন্দোলন কৰিব পাৰিবা। সেইকাৰণে অসমত গোটেইটো এটা ফিয়াস্কো হ'ব। দেয়াৰ উইল বি নো ফ্ৰেছ এপ্লিকেশ্যন। পিছত আমি কেম্প বহাব লাগিব এন আৰ চিত বায়োমেট্ৰিক ব্লক হৈ থকা মানুহখিনি, কাৰণ এপ্লিকেশ্যন কৰ বুলি। আজিতো চাৰিদিন গ'লে কেইটা অসমৰ পৰা আবেদন হ'ল? অসমত মানুহ নাহে কাৰণ ইয়াত ইক'চিষ্টেমটো ইমান ষ্ট্ৰং, মানুহে একচেপ্টে নকৰে। এইটো কৰিডৰ হিচাপেহে ইউজ কৰে, সোমাই পেলাই ওলাই যায়। আৰু অসমৰো ইভেন বাংলাদেশী মুছলমানো অসমত নতুন সোমোৱাই নাই, ওলাই গুচি যায় অসমৰ পৰা। কাৰণ আমি ইয়াতে ইয়াত ইমান বস্তুটো ডিবেটেবল হৈ গ'ল। ইয়াত আহি কলিকতাত গ'লে ট্ৰিবুনেল নাই, IMDT নাই, কলিকতাত গ'লে ডি ভোটাৰ নাই। গতিকে মানুহ অসমত থাকিবনে বেংগলত গুচি যাব? বিহাৰত গ'লে ডি ভোটাৰ ট্ৰিবুনেল নাই, অসমত প্ৰায় 100 টকা লেবাৰ কৰিলে গুজৰাটত গ'লে 300 টকা। অসমৰ মানুহে যদি গুজৰাটত গৈ আছে কাম কৰিব, কৰ্ণাটকত গৈ আছে, তেতিয়া বাংলাদেশৰ মানুহ গুজৰাট কৰ্ণাটকত নগৈ অসমত কিয় আহিব? আৰু চি এ এৰ ফলত যদি পাৰ্চী আৰু খ্ৰীষ্টানসকলক ভাৰতলৈ আহিবলৈ দিব পাৰে, তেন্তে মুছলমানসকলক কিয় এই সুবিধাৰ পৰা বঞ্চিত হ'ল বুলি সাংবাদিকে সোধা এটা প্ৰশ্নৰ উত্তৰত অমিত শ্বাহে কয় যে মুছলমানসকলৰ বাবেহে বাবেই ভাৰতৰ এটা অংশ ভাগ কৰা হৈছিল। যিসকল লোক অখণ্ড ভাৰতৰ অংশ, যিসকল ধাৰ্মিক প্ৰতাৰণাৰ বলি হৈছে, তেওঁলোকক তেওঁলোকৰ মৰ্যাদা উভতাই দিয়াৰ বাবেহে এই প্ৰচেষ্টা
করা হয়েছে। সিএএ বিজেপির রাজনৈতিক মুনাফা নহয়, কা পীড়িত শরণার্থীসকলৰ বাবে বৰদান। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ কাক লৈ এই ধৰণৰ এটা মন্তব্য, তাৎপর্যপূর্ণ মন্তব্য। ইফালে চাৰিটা দিনত অসমত এখনো আবেদন পৰা নাই। প্রতিবাদকারীয়ে কোৱাৰ ধৰণে লাখ লাখ আবেদন যদি নপৰে, পাঁচ শহীদৰ মৃত্যুক লৈ আদালতৰ দ্বাৰস্থ হব মুখ্যমন্ত্রী। পুরে দেশ কি জনতা জানতি হে কি সিএএ ইস দেশ কা কানুন হে, और ये चार साल में मैं कम से कम 41 बार बोला हूं कि ये होगा। कार नीति निर्धारण होते समय कुनु संपर्क नाय कले केंद्रीय गृहमंत्री अमित शाह। केंद्रीय गृहमंत्री गोराके का संदर्भत केबाटाओ तेव मत दिसे। अब क्या मतलब है टाइमिंग का सवाल करने का? तब भाष्य प्रदान करेছে আৰু এই সন্দৰ্ভত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এই প্ৰতিক্ৰিয়া সমূহৰ ভিতৰত উল্লেখনীয় দিশটো হৈছে তেওঁ কৈছে যে কাৰ নীতি নিৰ্দেশনাৰ সৈতে সময়ৰ কোনো সম্পৰ্ক নাই। নিৰ্বাচনৰ পূৰ্বে নীতি নিৰ্ধাৰণ ধাৰ্য কৰা হ'ব। যিহেতু কা গৃহীত হৈছে 2019 চনত কোভিডৰ সময়ত, কোভিডৰ বাবে দুবছৰ অবলগীয়া হৈছিলে, গতিকে এতিয়া কোনো কথা নাহে। এতিয়া বিৰোধীয়ে যিমানেই হুলস্থুল নকৰক, যিমানেই হৈচৈ নকৰক, কাৰ নীতি নিৰ্ধাৰণ প্ৰযোজ্য হ'বই আৰু হ'বই, এনেধৰণে ক'লে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। भारतीय जनता पार्टी ने 2019 में अपने घोषणा पत्र में कहा है कि हम सीएए लेकर आएंगे और पाकिस्तान, अफगानिस्तान और बांग्लादेश के जो शरणार्थी है उनको नागरिकता देंगे। तो भारतीय जनता पार्टी का एजेंडा बहुत स्पष्ट है और वो एजेंडे के आधार पर हमें बहुमत मिला है। 2019 में ही ये बिल संसद के दोनों सदनों ने पार कर दिया। उसके बाद कोविड के कारण थोड़ा लेट हुआ। अब टाइमिंग का क्या महत्व है? सरकार ने अपनी विल चुने जाने से पहले अभिव्यक्त कर दी है। पूरे देश की जनता जानती है कि सीएए इस देश का कानून है और ये चार साल में मैं कम से कम 41 बार बोला हूं कि ये होगा। কাকলৈ অৰবিন্দ কেজৰিৱালে হওক বা মমতা বেনাৰ্জীয়ে হওক বা ৰাহুল গান্ধীয়ে হওক, তেওঁলোকে ৰাইজৰ মাজত এক বিভ্ৰান্তি সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে। তেওঁলোকে যিয়ে নকৰক লাগিলে, কা হ'ব, এয়া হ'ব, এয়া হ'ব বুলি মই 4 বছৰত 41 বাৰ কৈ আহিছোঁ, এনেধৰণে ক'লে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। বিপক্ষী দল ওৱেইছী হওক, ৰাহুল গান্ধীজী হওক বা অৰবিন্দ কেজৰিৱাল হওক বা মমতাজী হওক, ये झूठ की राजनीति कर रहे हैं। इसलिए टाइमिंग का महत्व नहीं है। पूरे देश की जनता जानती है कि सीएए इस देश का कानून है और ये चार साल में मैं कम से कम 41 बार बोला हूं कि ये होगा, चुनाव के पहले होगा। अब क्या मतलब है टाइमिंग का सवाल करने का? एनआरसी और का সম্পৰ্কত সোধা প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে ক'লে যে এনআৰচি হৈছে ভাৰতৰ উচ্চতম ন্যায়ালয়ত চলি থকা এক প্ৰক্ৰিয়া, গতিকে কা আৰু এনআৰচিৰ মাজত কোনো সম্পৰ্ক নাই। আসাম মে জো এনআৰচি কি অৰ্ডাৰ হুৱে ৱো সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া কি, ইছকা সিএএ সে কোই লেন দেন নাহি হে। আসাম নহি, দেশ কে হৰ হিচ্চে মে সিএএ লাগু হোগা। সিৰ্ফ নৰ্থ ইষ্ট কে ৰাজ্য জহাঁ পৰ 2 প্ৰকাৰ কে বিশেষাধিকাৰ উনকো দিয়ে গয়ে হে, वो विशेषाधिकार के तहत जो राज्य आते हैं उनको ही सीएए नहीं होगा। एक इनर लाइन परमिट का प्रोविजन है और संविधान की 6ठी अनुसूची में शामिल जनजातीय क्षेत्र है। ইয়াৰ লগতে তেওঁ আৰু এটা কথা উল্লেখ কৰিলে যে আফগানিস্তান, পাকিস্তান, বাংলাদেশৰ পৰা অহা নিপীড়িত লোকসকলক স্থান দিয়া, তেওঁলোকক সেই শৰণাৰ্থীসকলক ইয়াত থাকিবলৈ দিয়া, এয়া হৈছে তেওঁলোকৰ লক্ষ্য। গতিকে ইয়াত কোনো ধৰণৰ ৰাজনৈতিক মুনাফা বিজেপি চৰকাৰৰ নাই। সিএএ সিৰ্ফ অৰ সিৰ্ফ 3 দেশ আফগানিস্তান, পাকিস্তান আৰু বাংলাদেশ সে হিন্দু, শিখ, बौद्ध, क्रिश्चियन और पारसी, जो जैन और पारसी शरणार्थी आए हैं, इनको उनका अधिकार देने का कानून है, नागरिकता देने का कानून है, जिससे इनके जीवन की वेदनाओं को हम कम कर पाए। <स्थाथ>
আইআইটি গুৱাহাটীত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন বিকশিত ভাৰতৰ অংশ হিচাপে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে বৃহস্পতিবাৰে আইআইটি গুৱাহাটীৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিলে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ আইআইটি গুৱাহাটীত উপস্থিতিয়ে উৎসাহিত কৰিলে শিক্ষাৰ্থীসকলক। অনুষ্ঠানত ৰাজ্যৰ কেইবাখনো বিদ্যালয়ৰ কেইবা শতাধিক শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে। বিকশিত ভাৰত অনুষ্ঠানটিত শিক্ষাৰ্থীসকলৰ সৈতে মত বিনিময় কৰিলে নিৰ্মলা সীতাৰমনে আৰু যোৱা দশকটোত উত্তৰ পূৰ্বাঞ্চল সকলো দিশতে আগবাঢ়ি যোৱা বুলিও উল্লেখ কৰিছে সীতাৰমনে। আৰু শিক্ষা, স্বাস্থ্য, উদ্যোগ সকলো ক্ষেত্ৰতে সমানে অভাৱনীয় উন্নয়ন লাভ হৈছে উত্তৰ পূৰ্বাঞ্চলৰ, লগতে জি এছ টিৰ ফলত লাভান্বিত হৈছে উত্তৰ পূৰ্বাঞ্চল বুলিও মন্তব্য কৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে। So we are two lecturers and students from Royal Global University. We came here in IIT Guwahati to attend the program that was governed by our honorable finance minister Nirmala Sitharaman, and students here will be benefited by knowing the different the different budgets she told about, and she talked about the Northeast India and all the developments that had in last few years, what our Prime Minister Narendra Modi has done for Northeast India. She talked about all this, and students must have gained a little bit knowledge who was unaware of what's happening in Northeast in the last few years. বিৰোধীয়ে বিজেপিয়ে ভোট বেংকৰ ৰাজনীতি কৰিছে উত্থাপন কৰা আন এক অভিযোগ সন্দৰ্ভত মন্তব্য কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বিশেষ সাক্ষাৎকাৰত। আচলতে বিপক্ষৰ কোনো কাম নোহোৱা হৈছে, তেওঁলোকতো ছাৰ্জিকেল ষ্ট্ৰাইক 370 বিলুপ্তিকৰণৰ সময়তো ইয়াৰ ৰাজনীতিৰ লাভালাভৰ বাবে কৰা হৈছিল বুলি মন্তব্য কৰিছিল। আমি কি সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ নিদিয়াকৈ থাকিম নেকি বুলি মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ। और कोई काम नहीं, उन्होंने तो सर्जिकल स्ट्राइक और एयर स्ट्राइक को भी बताया कि आपका पॉलिटिकल फायदा है, तो क्या हम टेररिज्म पर कदम न उठाए। इन्होंने 370 को भी बताया कि ये आपके पॉलिटिकल फायदे के लिए कर रहे हैं। हम 1950 से कह रहे हैं कि हम 370 को हटाएंगे। उनका हिस्ट्री है, जो बोलते हैं वो करते नहीं है। मोदी जी का हिस्ट्री है, जो भारतीय जनता पार्टी ने कहा है, नरेंद्र मोदी ने कहा है, वो पत्थर की लकीर है। मोदी की हर गारंटी पूरी होनी है। আৰু এই মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ খবৰ। সৌৰশক্তি সংস্থাপনত ৰেহাই ঘোষণা কৰিছে চৰকাৰে। সৌৰশক্তিৰ পেনেল লোৱাৰ বাবে দিয়া হ'ব ৰাজসাহায্য। সেই পেনেলৰ ক্ষেত্ৰত কিছু বিশেষ সুবিধা। এক কিলোৱাট পেনেলত কেন্দ্ৰই দিব 30,000 টকা, এক কিলোৱাট পেনেলত ৰাজ্য চৰকাৰে দিব 15,000 টকা, এক কিলোৱাট পেনেলত গ্ৰাহকে ভৰিব লাগিব 5,000 টকা, আৰু 2 কিলোৱাট পেনেলত কেন্দ্ৰই দিব 60,000 টকা। 2 কিলোৱাট পেনেলত অসম চৰকাৰে দিব 30,000 টকা, 2 কিলোৱাট পেনেলত গৰাকীয়ে দিব লাগিব 10,000 টকা। প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ আঁচনিৰ অধীনত এই বিশেষ সুবিধা। সাংবাদিকেও আবেদন কৰিব পাৰিব সৌৰশক্তি পেনেলৰ বাবে। অনলাইন বা ডাকঘৰত এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। ডাঙৰীয়াই এটা আঁচনি আনিছে, পি এম সূৰ্য ঘৰ মুফট বিজলী যোজনা। তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে, আপোনাৰ বিজলী বিলটোতো মুফট হ'লেই, লগত 2 টকা আপুনি উপাৰ্জনো কৰিব পাৰিব। আমি যদি প্ৰত্যেকে ঘৰত 3 কিলোৱাটৰ এটা ছ'লাৰ পেনেল লগাই লওঁ, তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম 2 কিলোৱাট ইলেক্ট্ৰিচিটি ইউজ কৰে। 1 কিলোৱাট তেওঁলোকে বিক্ৰী কৰিব পাৰিব। আৰু কাক বিক্ৰী কৰিব পাৰিব? চৰকাৰক বিক্ৰী কৰিব পাৰিব। সেইটো হ'ল 50,000 টকা। ভাৰত চৰকাৰে ছাবচিডি দিলে 30,000 টকা, তথাপিতো 20,000 টকা ঘৰৰ পৰা যাব লাগিব। গতিকে মধ্যবিত্ত পৰিয়াল বা দুখীয়া পৰিয়ালে তাত ৰিলাক্টেণ্ট হ'ব। সেইকাৰণে আজি আমি ঘোষণা কৰিছোঁ যে ৰাজ্য চৰকাৰে 15,000 টকা ছাবচিডি দিব। তাৰমানে 1 কিলোৱাট যদি আমি ইলেক্ট্ৰিচিটি ঘৰত ছ'লাৰ পেনেল লগাওঁ, তাৰ খৰচ 50,000 টকা, 50,000। মোদী ডাঙৰীয়াই দিব 30,000 আৰু মামাই দিব 15,000, 45,000, 5,000 নিজৰ ফালৰ পৰা অসম চৰকাৰৰ পোন। এতিয়া যদি 2 কিলোৱাটৰ লগাওঁ, তাৰ খৰচ হ'ল 90,000 টকা, ন প্ৰজেক্ট খৰচ হ'ল 1,00,000 টকা। মোদী ডাঙৰীয়াই দিব 60,000,
राज्य सरकारे दिब 30,000 तामाने निजर घरर परा 10,000 टका लगाबो लागिबो आरो जदि 3 किलोवाट जदि आमी लगाऊ मोदी डांगरियाय दिब 78,000 आमी दिम 45,000 एक किलोवाट जेहेतु आमी व्यवसाय करिबो नोवारो एक बसर इलेक्ट्रिसिटी बिलत उठि जाबो 2 किलोवाट आमी व्यवसाय करिबो नोवारो एक बसर इलेक्ट्रिसिटी बिलत उलाइ जाबो 3 किलोवाट आमी व्यवसाय करिबो पारि गतिके इलेक्ट्रिसिटी बिल माफ हल आरो 1 किलोवाटर दाम राज्य इलेक्ट्रिसिटी बोर्डर परा पालो एतु हल साधारण जनतार कारणे आसनी किन्तु राज्य सरकार